হেল্ল' এভৰিৱান, ৱেলকাম টু বেক মাই চেনেল জেচমিন হেল্থ কেয়াৰ। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে। মই জেচমিনে পুনৰ আপোনালোকৰ মাজলৈ এটি নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ। আশা কৰোঁ সকলোৱে সঁহাৰি দিব। যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব, যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পায়। আৰু যদি মোৰ ভিডিঅ'সমূহ ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ সহযোগৰ অবিহনে মই জিৰো, এটা বিগ জিৰো। এয়া দেখিছে নহয়, এয়া মাহিৰা স্কুলৰ পৰা পোৱা, মানে অংগনবাদী স্কুলৰ পৰাই দিয়া ইনষ্টেণ্ট দাল খিচিৰি। ইয়াত বহুত প্ৰটিন ভিটামিন থাকে আৰু শিশুৰ বাবে সম্পূৰ্ণ উপযোগী হয় এইটো। আজি মই ইয়াৰ এটা ধুনীয়া ৰেচিপি বনাইছোঁ, ভিডিঅ'টো আগবঢ়াইছোঁ। আহক তেনেহ'লে পাকঘৰলৈ যাওঁ। গো টু ষ্টাৰ্ট কিটচেন। চাইছিলোঁ, বহুতেই টেষ্টি হৈছিলে। সেয়া ভাবিলোঁ আজি আপোনালোকলৈও এই ৰেচিপিটো আগবঢ়াই দিওঁ। ইয়াত লাগিব এয়া নৰসিংহৰ পাত। নৰসিংহটো আমাৰ কাৰণে বহুত উপকাৰী হয়। এয়া ছাল আৰু চুলিৰ কাৰণেও বহুতেই ভাল, গতিকে নৰসিংহ খাব লাগে। ইয়াৰ কাৰণে লৈছোঁ মই এইখিনি মান ধনিয়া আৰু ডাঙৰ চাইজৰ এটা পিঁয়াজ। পিঁয়াজখিনি এনেকৈ মই দীঘলকৈ কাটি লৈছোঁ, আৰু এই মান ধনিয়াখিনিও এনেকৈ দীঘলকৈ কাটি লৈছোঁ, আৰু দুটা জলকীয়া দিছোঁ, কেঁচা জলকীয়া। দেখিছে, এইখিনি ধুনীয়াকৈ ভাঙি লওঁ। এইখিনি হৈ গ'ল। এতিয়া ইয়াত মই দি দিম এই নৰসিংহখিনি। এতিয়া মই ইয়াত নিমখ দি দিছোঁ অকণমান। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লওঁ। দাল খিচিৰিখিনি দি দিম, একাপ দিছোঁ মই। কমকৈ দি লৈছোঁ, তেতিয়া সানিবলৈও ভাল হয় আৰু ধুনীয়াকৈ মিক্স হৈ যায়। বেছিকৈ বনাম, সেইকাৰণে মই ডাঙৰ কাপেৰে একাপ দি দিছোঁ। অকণমান আৰু নিমখ দিলোঁ। এয়া বেকিং পাউডাৰ 1 চামুচ দিলোঁ, সৰু চামুচেৰে। ইমানখিনিমান দি দিম মই। বেচন ইয়াত সৰু কাপেৰে একাপ। এয়া আটা ইয়াত দি দিলোঁ। মই ময়দা ব্যৱহাৰ কৰা নাই, কাৰণ ময়দাটো আমাৰ শৰীৰৰ কাৰণে যিহেতু অপকাৰী। মিক্স কৰি ল'ম ধুনীয়াকৈ গোটেইখিনি। ইনষ্টেণ্ট দাল খিচিৰি দিয়া যে পেকেটটো, তাত চব মছলা মিক্স কৰাই আছে, সেইকাৰণে ইয়াত একো মছলা ব্যৱহাৰ নকৰোঁ। এতিয়া মই ইয়াত পানী যোগ কৰিম। অলপকৈ পানী দি এইখিনি ধুনীয়াকৈ মাৰি লওঁ। এইখিনি মোৰ ধুনীয়াকৈ মঠি লোৱা হৈ গ'ল। দেখিছে মই কেনেকুৱা কৰিছোঁ। বেছি পনীয়া কৰা নাই, অলপ গোটাই কৰিছোঁ। এতিয়া মই এইখিনি 10 মিনিটৰ কাৰণে ঢাকনি লগাই থ'ম। তেতিয়ালৈকে ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ। এয়া ঢাকনি গুচাইছোঁ, ঢালি দিম। অকণমান পানী দি দিম। এয়াখিনি মোৰ হৈ গ'ল। দেখিছে কেনেকুৱা হৈছে, তেনেকৈ লৈছোঁ। এতিয়া আহক মচমচীয়াকৈ ভাজি লওঁ। এয়া কেৰাহী পাতি দিছোঁ, এইটো লোহাৰ কেৰাহী হয়। এতিয়া ইয়াত মই দি দিম ৰিফাইন। মই সৰু আছে লৈছোঁ, এইকাৰণে দালিটো ভাল পাওঁ মই, সেইকাৰণে। ডাঙৰকৈ গ'লে কিবা সেনেকুৱা যেন হয়। মাহিৰাই মাতি আছে, যাওঁচোন কিয় বা মাতিছে। তাইও ক'বলৈ ইচ্ছা কৰি মোৰ লগত। মাহিৰা ক'ব দেই। Welcome to my channel, Jasmine Vlogs. আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিন, লগতে বেলটো টিপি দিব। মই ভিডিঅ' কৰিছোঁ, সেইবিলাক চাই থাকিব। বাই। মই ভিডিঅ' বনাব ল'লেই তাই এনেকৈ দৌৰি আহে ক'বৰ কাৰণে। সদায় ক'বলৈ বিচাৰে, মই দিয়া নাছিলোঁ, আজি দিলোঁ আৰু আপোনালোকক শুনালোঁ। এয়া পকৰি ভাজি আছোঁ মই। দেখিছে, এনেকৈ মাজে মাজে লুটিয়াই আছোঁ, নহ'লে জ্বলি যাব যে। আৰু মই পকৰিখিনি খাবলৈ ধুনীয়া মচমচীয়া হয়, ভাল লাগে। আপোনালোকে এনেকৈ বনাই খাই চাবচোন। এনে আৰু পেলাই দিয়াতকৈ এনেকৈ পকৰি বনাই খাব। কেতিয়াবা এনেকুৱা বস্তু খাবলৈ মন যায় ন। এইখিনি ভজা হৈ গ'ল। এতিয়া মই ধুনীয়াকৈ নুমাই ল'ম। হৈ গ'ল। দেখিছে এনেকুৱা হৈছে। বাকী গোটেই নাই লৈ আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে তেতিয়ালৈকে ভিডিঅ'টো চাই থাকিব। এয়া দেখিছে, মোৰ আটাইখিনি পকৰি ভজা হৈ গ'ল। কেনেকুৱা হৈছে দেখিবলৈ। তুমি খাবা,
গৰম আছে চাবা, ফেনৰ তলত লৈ যোৱা দেই। এয়া কেনেকুৱা হৈছে দেখিছে। মই অলপ খৰকৈ ভাজিছোঁ, তাৰমানে বস্তুখিনি যে গোটা গোটা হয় ন, পটকৈ সিজি নাযায়। এয়া ভিতৰে মানে ভিতৰত কেঁচাই থাকিব পাৰে, সেইকাৰণে মই অলপ খৰকৈ ভাজিছোঁ। এয়া দেখিছে কেনেকুৱা হৈছে। আপোনালোকে এনেকৈ বনাই খাই চাবচোন। এটা ভাঙি দেখুৱাইছোঁ ৰ'ব কেনেকুৱা হৈছে ভিতৰে, কিমান চফ্ট। এয়া দেখিছেনে, খাবলৈ বহুত ধুনীয়া হ'ব। এতিয়া অকণমান কিবা চাটনি বনাই লৈ বা চচৰ লগত সন্ধিয়া চাহৰ জুতি ল'ব পাৰে। এনেকৈয়ে আপোনালোকে এনেকৈ বনাই খাই চাব। ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ। আকৌ নতুন এটি ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হোৱাৰ আশাৰে আজিলৈ বাই বাই।